নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এইখিনিতে এটা কথা কওঁ আপোনালোক কিন্তু সাৱধানে থাকিব ৰাতি বিয়লি বহুত সাৱধানে থাকিব কোন সময়ত আপোনালোকৰ ঘৰতো মোৰ ঘৰত যেনেকৈ উপস্থিত হ'ল দেওবাৰৰ দিনাখন আৰু আপোনালোকৰ ঘৰত সোমাই এনেকুৱাকৈ আপোনাৰ ব্ৰেইন ৱাছ কৰিব সাৱধান মই আপোনালোকক দি দিছোঁ ভিডিঅ'টো চাওক তাৰপিছত সকলোখিনি গম পাব নমস্কাৰ বন্ধু বান্ধৱীসকল পটককৈ আহিলোঁ আপোনালোকক কথা এটা কৈ যাওঁ বুলি কথাটো হৈছে আপোনালোকৰ মানুহজনে বা আপোনালোকৰ মানুহগৰাকীয়ে বা আপোনালোকৰ ঘৰৰ যিকোনো সদস্যই যেতিয়া এটা কৰ্ম কৰি থাকে চৰকাৰীয়ে হওক বা চৰকাৰী নহওকেই বা কোম্পানীয়ে হওক বা চৰকাৰীয়ে হওক কিবা এটা কৰি পেলাই আপোনাৰ ঘৰখন চলাই আছে আৰু সেই ঘৰখন চলোৱাৰ পিছত আপোনালোকে কি কৰিছে এটকাকৈ হ'লেও মানে এটকা হ'লেও আপোনালোকে সঞ্চয়ৰ নামত জমা কৰি থৈ গৈছে সঞ্চয় কৰিছে হয়নে নহয় আৰু সেই সঞ্চয় কৰা পইচাকেইটা যদি আপোনালোকে সুৰক্ষিত স্থানত নথয় তেনেহ'লে আপোনালোকে কি হ'ব বাৰু বিপদত পৰিব যেনেকৈ দেখা পাই আছে আপোনালোকে দেখাতো পাই আছে মই নক'লেও হ'ব কিন্তু আমাৰ নগাঁৱত হৈ গৈছে আজি কেইদিনমানৰ আগত ট্ৰেডিং কেলেংকাৰী আমাৰ নগাঁৱত এতিয়া ধৰা পৰিছে সি এগৰাকী আৰু মই কথাটো কৈছোঁ আমাৰ ঘৰৰ মহিলাসকল বিশেষকৈ পুৰুষসকলতো কৰ্ম কামৰ ক্ষেত্ৰতো বাহিৰলৈ ওলাই যাব লগা হয়েই ঘৰত থাকে কোন মহিলাসকল থাকে আৰু মহিলাসকল পটককৈ পলোভিত হয় ভুলীয়া কথাত মানে এনেকুৱাকৈ লোভ লগাই লগাই কথা কিছুমান ক'ব মানে আমি কি হওঁ আমি সেইবিলাক কথা আমি চাই আছোঁ ৰ'ব সেইবিলাক কথাত আমি ভুল যাওঁ আৰু এতিয়া কৈছোঁ যোনগৰাকী মহিলাৰ পৰা আঠ লাখ টকা নিলে আৰু এতিয়া আমাৰ নগাঁৱত ধৰা পৰিছে গম পাইছে আপোনালোকে বৰ্তমান লকআপত আছে সেইগৰাকীয়ে যেন লকআত আছেনে ধৰাই নাই নেকি তেনেকুৱা ধৰণৰ বাতৰিটো পালোঁ বাৰু তথাপিতো কৈছোঁ সাৱধান হ'ব যিটো নেকি মোৰ লগত আজি চাৰিদিনৰ আগত হৈছে মই বাৰু অকণমান এইবিলাক ক্ষেত্ৰত বহুত মানে সজাগ সচেতন সেইকাৰণে মোক লৰাব নোৱাৰিলে কাৰণ মই আপোনালোকক কৈছিলোঁ আগতে মোৰ ৰ'জ ভেলিৰ পৰা বহুতখিনি পইচা ল'লোঁ কথাটো এটা কাৰণে ক'বলৈ লাগিছিল এতিয়া আমাৰ নগাঁৱতো দপদপনি হৈছে এই নতুনকৈ এইখিনিতো হৈ আছিলে আগতেতো তলে তলে পৰিয়ে আছিলে কিন্তু আমাৰ নগাঁৱতো এতিয়া এনেকুৱা দপদপনি হৈছে ট্ৰেডিং তাৰমানে মোৰ ওচৰলৈ আহিলে আমাৰ এওঁ দেওবাৰ দিনাখন এওঁ বহি আছে বাহিৰত আৰু এওঁ হৈছে চিধা চিধি মানুহ মই ভিতৰত সন্ধ্যা সময়ত বোলো মই ভিডিঅ'টো এডিট কৰোঁ ধুনীয়াকৈ মই ধূপ ধূনা লগাই মই ভিতৰলৈ আহিছোঁহে আৰু ধূপ ধূনা লগাই ভিতৰলৈ আহিছোঁ এওঁ বাহিৰত বহি আছে ধূপ ধূনা লগাই বোলে আজৰি হওঁ মই ধুনীয়াকৈ এতিয়া ভিডিঅ'টো এডিট কৰোঁ তেনেকুৱাতে মোৰ আমাৰ ঘৰত যিহেতুকে মোৰ আমাৰ মানুহ এগৰাকী আছিলে বাইদেৱে মোক কৈছে যে বাহিৰত মানুহ আহিছে আমাৰ এওঁ কথা ক'লে যে মাতিছে গৈ পাইছেগৈ আমাৰ বাৰাণ্ডা ৰুমতে বহি আছে তাৰপিছতে মই বোলো মই চিনি পালোঁ মানে আৰু এতিয়া মই নাম প্ৰকাশ নকৰোঁ আপোনালোকক এইবিলাকত কি আছে বাৰু কি ভাবি পেলাই তেনেকৈ আহিছে তাৰপিছতে মোক ক'লে মই আছোঁ বোলো কোৱাচোন আমাৰ কাৰণে পোন্ধৰ মিনিট সময়টো বহুত হয়নে নহয় যিহেতুকে আমি ইমানখিনি কাম কৰাৰ পাছত আমি সময় অকণমান উলিয়াই আমি ভিডিঅ' দিওঁ পোন্ধৰ মিনিট সময় মোৰ কাৰণে বহুত বেছি তাৰপিছতে ক'লে বোলে বোলো মই ভিডিঅ' এডিট কৰিব লগা আছে কিহৰ কাৰণে আহিলে কোৱাচোন এনেকৈ ক'লোঁ তাৰপিছত কৈছে বোলে আপুনি তেনেহ'লে একে আজৰি হৈ আহক দেই মোক ক'লে বোলে আপুনি ভিডিঅ'টো বনাই আজৰি বোলো তেনেকুৱা নহ'ব মোৰ দেৰি হ'ব মোৰ চাৰে নটা বাজিব ময়ো মানে অকণ তেনেকৈ ক'লোঁ যে মোৰ চাৰে নটা বাজিব মই এতিয়া নোৱাৰিম কি কথা আছে কোৱাচোন তাৰপিছতে মই বহিলোঁ আমাৰ এওঁ গ'ল ওপৰত গুচি গ'ল আৰু এওঁ ভাবিছে মই কিবা মেনেজ কৰিম আৰু মোকে বিচাৰি আহিছে বুলি ভাবিলে তাৰপিছত মোক ক'লে যে ছয় পাৰ্চেণ্টকৈ আপোনাক দিম আপুনি পইচা এটা তাত থ'ব লাগে আৰু পইচাটো মানে দহ হাজাৰ টকা প্ৰথম জইন কৰিব লাগিব তাৰপিছতে মই মানে বহুত পাকে পকাৰে বহুত কিবা কিবি কৈ আছোঁ আৰু তাৰপিছতে মই কৈছোঁ তুমি থৈ কৈছে মই ডেৰ বছৰ হ'ল থৈছোঁ বোলো এইবিলাক যে হৈ আছে তুমি দেখাই নে নেকি মই মানে বহুত কটা কটা কৰিছোঁ কথা কাটিছোঁ তাৰপিছতে কৈছে মই পাঁচ লাখ থৈছোঁ মাহে মাহে মানে কিবা পঁয়ত্ৰিছ হাজাৰ টকা কেনে কিমানকৈ মই পাই আছোঁ তাৰপিছত মই তেতিয়া ক'লোঁ যে মই লাগিলে লাখ টকাই পাওঁ মই মোৰ ফালৰ পৰা কৈছোঁ মই এল আই চিৰ বাহিৰে বেলেগত নথওঁ এইটো বিষয়ে হৈ মোৰ লগত কথা পাতিব নোৱাৰিবা তেতিয়া আহি গ'ল মোৰ ল'ৰা ছোৱালীকেইটা প্ৰসংগ মই কৈছোঁ মই কিবা এটা কথাত ইমান কণ যদি হয় ভয় দিওঁ মোৰ ল'ৰা ছোৱালীয়ে নিদিয়ে দেই আমাৰ ল'ৰা ছোৱালী হ'লেও বহুত এইখিনি কথাত হেৰি মানে তাৰপিছতে ইমান সময় বিশ্বাস কৰক মই পোন্ধৰ মিনিট দিয়া মানুহগৰাকীয়ে কথা কাটি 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 মই আধা ঘণ্টা কৰিলোঁ আধা ঘণ্টা মানে মই কটা কৰি আছোঁ তাৰপিছতে মোক ক'লে কণ্টেক্ট নাম্বাৰটো তাৰপিছত মই দি দিলোঁ ভাইটিৰ কণ্টেক্ট নাম্বাৰটো তাৰপিছত ভাইটিয়ে মোক ক'লে তই এনেকুৱা এনেকুৱাখিনি কথা পাতি থাকোঁতে এনেকুৱা কামটো কিয় নকৰিলে কিন্তু মই সন্মানৰ খাতিৰত সেইখিনি কাম নকৰিলোঁ এতিয়া মই ভিডিঅ'টোৰ যোগেদি আপোনালোকক কৈছোঁ আমাৰ নগাঁৱতো এটা চক্ৰ সোমাইছে যেনেকৈ বিশাল ফুকনে শেষ কৰি দিলে বিশাল ফুকনে যেনেকৈ কৰিছিলে চুমি বৰা যেনেকৈ কৰিছিলে আমাৰ নগাঁৱতো কিন্তু সোমাইছে এতিয়া নগাঁৱত ঘৰে ঘৰে এতিয়া বহুত দিন নাই এ এতিয়া চাৰিদিন অমাকচোন দেওবাৰে আহিছে মোৰ ওচৰলৈ দেওবাৰে মই একদম আপোনালোকক প্ৰমাণ সহকাৰে ক'ব পাৰি মোৰ চি চি টিভি ফুটেজ আছে আহিছে বহিছে এয়া কথা পাতিছে তাৰপিছতে ভাইটিয়ে ক'লে তই এই কামটো এতিয়া যদি এনেকৈ আহিছে তইতো এনেকুৱাখিনি কৰি দিব পাৰিলিহেঁতেন তাৰপিছত মই বোলো নাই মই তই নাই কাৰণে নকৰিলোঁ কাৰণ ভাইটিয়ে মোক বহুত সাহ দিয়ে তাৰপিছত মই ভাইটি নাম্বাৰটো দি দিলোঁ ফোন নাম্বাৰটো ভাইটি নাম্বাৰটো দি দিলোঁ মই জানোহে ভাইটিয়ে মেনেজ কৰিব তাৰপিছত কৈছে হেৰি আপোনাৰ নাম মোৰ নাম্বাৰ বিচাৰিছিলে মই ভাইটিৰ নাম্বাৰটো দি দিলোঁ ভাইটিৰ নাম্বাৰটো দিয়াৰ লগে লগে ভাইটিক কৈছোঁ তোক কণ্টেক্ট কৰিছেনে কৈছে মোক নাই কৰা কণ্টেক্ট আৰু গমেই পাই গ'ল যেতিয়া মই ভাইটিৰ কথা ক'লোঁ গমেই পাই গ'ল যে আমি ফচিবলৈ গৈ আছোঁ গতিকে মই এইখিনি কাম এই ফোনটো নকৰোঁ তাৰপিছতে মই ভাবিছোঁ যেতিয়া এইবিলাক বাতৰি পাইছোঁ নগাঁৱত এনেকুৱা চক্ৰ সোমাইছে সোমাইছে গতিকে এইবিলাকেই চক্ৰ এইবিলাকে মোৰ চিনাকীৰ ভিতৰত দেই যদি ভিডিঅ'টো চাই মই কৈ দিছোঁ সতৰ্ক কৰি দিছোঁ এইবিলাক দুই নম্বৰী কৰি খোৱাতকৈ মানে এই চব্জি দোকান এখন দিলেও মানুহে তেতিয়া নাহাঁহে যেনেকৈ এতিয়া জেলৰ ভিতৰত সোমাই আছে চুমি আৰু বিশাল তেনেকুৱা হ'বলৈ গৈ আছে কিন্তু আৰু মই আপোনালোককো কৈছোঁ মোৰ মহিলাসকলক বিশেষকৈ কৈছোঁ চাই আছোঁ দেই এইফালে চাই আছোঁ যিহেতুকে খোলা আছে মই মহিলাসকলক কৈছোঁ আপোনালোকক লাগিলে লাখ টকাই দিয়ক এনেকুৱাকৈ প্ৰলোভন দিব এনেকুৱাকৈ আপোনাৰ ব্ৰেইন ৱাছ কৰিব আপুনি ভুল নাযাব কথাত আৰু আপুনি ভুল গৈ পইচা দিয়াৰ পিছত আপুনিতো আৰু তেওঁলোকে পইচাখিনি মৰাৰ পিছত এনেকৈ কান্দি কুটি ভিডিঅ' আগত কথাটো কৈ থাকে কৈ থাকিলে নহ'ব আপোনালোকে কানি কুটি কৈ থাকিলে নহ'ব মোৰ ইমানখিনি টকা খালে ইমানখিনি টকা খালে গতিকে আপুনি নিজে নিদিওঁ বুলি ক'লে তেওঁলোকে একো কৰিব নোৱাৰে যিটো কাম যদি মই কৰিলোঁ মই একদম মোৰ চিনাকি হ'ব পাৰে মই মানে চাহ একাপো নিদিলোঁ কাৰণ এইবিলাক যে দুষ্ট চক্ৰত পৰি পেলাই যে মোৰ ওচৰলৈ দুষ্ট চক্ৰত তেওঁলোকেই হৈছে কাৰণ আজিৰ যুগত ছয় পাৰ্চেণ্টকৈ বেলেগ এটা কোম্পেনীৰ কথা কৈছিলে দেই এইবিলাক ট্ৰেডিঙৰে সেই কম মই ইমান মনত নাথাকিলে হেৰিটো কিন্তু মই তেতিয়া ক'লোঁ যে এল আই চিৰ বাহিৰে মই একো নকৰোঁ একদম মানে বেলেগ ধৰণকে মানে মোক ফচাবলৈ বিচাৰিছিলে মইতো জানেই আৰু ন কাৰণ মই এইটোৰ ওপৰতে ভিডিঅ' বনাই থাকোঁ আৰু মই দেখিছোঁ দেশ দুনীয়া এখনৰ কথা গতিকে মই তেওঁলোকক জোকৰ মুখত চুন্দি পঠাই দিলোঁ আৰু আপোনালোকেও তেনেকুৱা কৰিব এতিয়াও আপোনাৰ ওচৰলৈ যাব পাৰে দেই আৰু এল আই চি খোলাৰ নামত বহুতে বহুতখিনি কথা কৈ আছে দেই এ আই চিটো একদম আপুনি ডাইৰেক্ট অফিচত গৈ নিজেই খুলিব আৰু যেতিয়া পইচা প্ৰিমিয়াম দিব লগা হয় আপুনি নিজেই তাত দিব নহ'লে প্ৰিমিয়ামটো যদি আপুনি এজেণ্টজনৰ হাতত দিয়ে সেইটোও খাই থয় সেইখিনিকে ক'লোঁ বাকী আহি আছোঁ ধামাকা ভিডিঅ' এটালৈ অকণমান পিছত